नमस्कार बंधु सकल मैं रंजन शैकिया मोर यूट्यूब चेनेल तो आपन सकलके स्वागत जानाइछो। आजि मैं सिदिनाखानि एटा भिडिओ देखाइछिले जे मैं नतुनकेन एटा छागलि घर बनाइछिलो। एतु घरटो कमप्लीट होल, कमप्लीट हुआ पिछतो एटा नतुनकेन मोर अलप छागलि आहिछे। निखा दुटा बजात पाइछेहि एहेंटि बहुत दुखे भागरे आठ दिन रास्तात जार्णी करि आहिछे। एटा इहतक मैं खाबलि दिछो, इहति किछुमाने हुइछे आराम करिछे। इया सब एटा गस पात हेरी आम पात खाले अपना ये कि कह फुटुकुला खाले और धान खे दुमुठा मान धान खे खाले। ये देखिसे ये तो हेटी अलग माने खीणा आहिसे हेटी बहुत हेरी जार्णी करि अहार कारणे ये डिटेल है। बरबरी जात तो बेसिके आनिसु, ये तो बरबरी है, ये तो इंडिया नम्बर वन ब्रीड है। ये देखिसे बरबरी मोटा आछे, माइकी आछे, डिटेल मोटा माइकी सब आछे। ये देखिसे धुनिया धुनिया कलारत आछे यजनीहत बरबरी, यजनीहत माइकी विटेल बहुत धुनिया अपना कलर तो आसे और क्वालिटी तो बहुत धुनिया क्वालिटी आसे। देखिसे यजनीहत, यजनीहत हरिणार लगत क्रस बरबरी है। यजनी मोर निजर कारणे आनिसु आरो एजनी आसे अपना यजनी, यजनी यजनी एकदम हरिणार लगत क्रस है। हेटी किजनी हेटी किजनी मो स्पेशियली पठाइछे मोर कारणे। ए देखिसे आपनलके एतिया इया छागलि आधा संख्यक छागलि बिक्री होइ आसे आधातको बेसि, কিন্তু আপোনালোকক মই দেখাইছো মানে বৰবৰী আৰু বিটেল ছাগলীবিলাক কেনেকুৱা হয়। বিটেল আপোনালোকে দেখিছে চাগে, বৰবৰীটো বহুত মানুহে দেখা নাই, সেইটোকে আপোনালোকে দেখক। এইটো বৰবৰী জাত হয়, এইটো বৰবৰী হয়, এইটো হয় বিটেল, ব্লেকত আহিছে। বহুত ধুনীয়া ধুনীয়া মানে আপোনাৰ কালাৰটো আহিছে আৰু স্বাস্থ্যবিলাকো বহুত ভাল আহিছে। প্ৰায় গাভিনী আছে বৰবৰীবিলাক, এইবিলাক সব গাভিনী ছাগলী হয়। এহেঁতি ধান খে মানে মকৰে মকৰে খাই দিলে, আহিয়ে ধান খে খাইছে কমচে কম দুমুঠামান। এতিয়া খোৱাবৰ কাৰণে বিশেষ দিগদাৰ নাই, অসমতো এইবিলাক পাত এভেইলেবল হয়। এইবিলাক দেখিছে ফুটুকুলা, আপোনাৰ ফুটুকুলাটো আমাৰ ছাগলীয়েও খায় বাৰু কম পৰিমাণে। এহেঁতি মানে বহুত খাই দিলে, এতিয়ালৈকে দুমুঠামান খাই দিলে, এতিয়া এহেঁতি অলপ ৰেষ্ট কৰিব। ইয়াত দেখিছে এইটো এটা বৰবৰা আহিছে, বহুত কোৱালিটিৰ মানে দাঁত হোৱাই নাই, ই এটা বহুত ডাঙৰ বৰবৰা হয়, বহুত ডাঙৰ বৰবৰা। ই দেখিছে এইটো মানে একদম মজবুত হয়। মই ভিডিঅ'টো এনেই ছাগলীখিনি দেখাবৰ কাৰণেই কৰিলোঁ, আপোনালোকে আৰু চাই থাকিবলৈ পাব। মই আৰু আপোনাৰ বৰবৰী জাতটোৰ বিষয়ে ভালকেনে বুজাম, সিহঁতৰ গাখীৰ উৎপাদনৰ ক্ষমতা কিমান সেইটোও বুজাম। দেখিব আপোনালোকে ইহঁতৰ উহাবিলাক কিমান ডাঙৰ ডাঙৰ। গতিকে বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো, আপোনালোকক মই এনেই ছাগলীখিনি মানে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ, পিছত মই সবিশেষ দেখাম। এতিয়া আহি পাইছেহিহে ইহঁতি, বহুত দুখে ভাগৰে আহিছে। ইয়াত দেখিছে এবাৰ মই ঘূৰাই দিছোঁ ইমানখিনি ছাগলী আহিছে। এতিয়া আপোনাৰ ইয়াৰ আধা সংখ্যক ছাগলী এতিয়া যাবই, ৰাতিপুৱা আহি পাইছেহে, মানুহবিলাকে নিবলৈ আহোঁ আহোঁ কৰি আছে। এতিয়া এজন আৰু 15 মিনিটমানৰ পিছত আহিবই। আপোনালোকক যদি বিটেল আৰু বৰবৰী জাতৰ ছাগলী ল'ম বুলি ভাবে মোৰ পৰা, তেনেহ'লে আহিব পাৰে মোৰ ফাৰ্মলৈ। মোৰ ফাৰ্মখন ক'ত আপোনালোকে সুধিব দৰকাৰ নাই, আপোনালোকে মেপত মাৰিব শইকীয়া কমাৰ্চিয়েল গড ফাৰ্ম, তো তেতিয়া আপোনালোকক মেপে ডাইৰেক্ট মোৰ জেগালৈ লৈ আহিব। মানে আৰু ফোন কৰি সুধিবও দৰকাৰ নাই, ধৰি লওক আজিকালি এণ্ড্ৰইড মোবাইল আছে, আপোনালোকে মানে গুগলত মাৰিলেই হৈ গ'ল শইকীয়া কমাৰ্চিয়েল গড ফাৰ্ম। আপুনি যোৱা পাৰেন হওক, তাৰ পৰা কিমান কিলোমিটাৰ সব কৈ দিব, সম্পূৰ্ণ জানেই আপোনালোকে, তথাপিও মই কৈছোঁ মানে। এতিয়া মই ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ৰাখিছোঁ। ভিডিঅ'টো ভাল লাগিলে আৰু ছাগলীবিলাক যদি ভাল লাগিছে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে অসমৰ যিবিলাক মানে নতুন নতুন ল'ৰাই ফাৰ্ম কৰিবলৈ বিচাৰি আছে তেওঁলোকৰ হাতত মোৰ ছাগলী পাইগৈ। আৰু কোৱালিটি বহুত ধুনীয়া ধুনীয়া কোৱালিটি, এজনীহঁত গৰুজনীহঁত লিখা ছাগলী আহিছে দেখিছে। গতিকে মই ভিডিঅ'টো সামৰিছোঁ ইমানতে। আপোনালোকে মোৰ নম্বৰটো ডিস্ক্ৰিপশ্যনত পাই যাব, তথাপি মই এবাৰ কৈ দিছোঁ 8638784472। মোৰ এইটো নম্বৰত কল কৰিলেও আপোনালোকে জানিব পাৰিব বিশেষ। আপোনালোকে ছাগলী নললেও এবাৰ চাওঁ বুলিলেও চাবহি পাৰিব। ধন্যবাদ।